নমস্কাৰ, মই দুলুমণি বৰ্মন আৰু এই মুহূৰ্তত লৈ আহিছোঁ ৰাজ্যবাসীলৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু এই খবৰকেইটা অসমৰ নাগৰিক হিচাপে আপুনি মই জনাটো অতি প্ৰয়োজনীয়। এই 5 মিনিটৰ নিউজকেইটা সম্পূৰ্ণকৈ চাই থাকিব। যদি এনেধৰণৰ নিউজ আপুনি নিতৌ চাব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেন্তে লৈ আহিছোঁ আজিৰ প্ৰথমটো খবৰ। আৰু আজিৰ প্ৰথমটোৱে লৈ আহিছোঁ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্যৰ লাখ লাখ চাকৰি প্ৰত্যাশী নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এটা অতিকৈ ভাল খবৰ, কিয়নো 46,000 পদৰ বাবে আবেদন আৰম্ভ হৈছে। কিন্তু কেনেকৈ কৰিব এই আবেদন, সবিশেষ জানিবৰ বাবে বাতৰিটো সম্পূৰ্ণকৈ মন কৰিব। এই মুহূৰ্তত ৰাজ্যৰ লাখ লাখ নিবনুৱাসকলৰ বাবে এটা অতিকৈ ভাল খবৰ, 10ম শ্ৰেণী উত্তীৰ্ণ কৰিব পাৰিব এই আবেদন। আৰু আজিৰে পৰা আৰম্ভ হ'ল 46,000 পদৰ বাবে আবেদন প্ৰক্ৰিয়া। আবেদনৰ অন্তিম তাৰিখ হ'ব 5 জুলাই। এই মুহূৰ্তত এক বৃহৎ নিযুক্তি অনলাইনৰ জৰিয়তে আবেদনৰ বাবে মুকলি কৰা হৈছে ৱেবছাইট indianairforce.nice.in অথবা অগ্নিপথবায়ু.cdac.inত কৰিব পাৰিব আবেদন। আৰু এই আবেদনৰ বাবে নাম, ঠিকনা, মোবাইল নম্বৰ, ইমেইল আইডি অন্তৰ্ভুক্ত কৰিব লাগিব আপোনালোকে। এই আবেদন প্ৰক্ৰিয়াৰ বাবে যুৱক যুৱতীসকলৰ আধাৰ কাৰ্ড থকাটো অতি বাধ্যতামূলক। ইয়াৰ লগতে এডমিট মাৰ্কশ্বীটৰ লগতে আন আন তথ্যসমূহ অন্তৰ্ভুক্ত কৰিব লাগিব। অনলাইনৰ জৰিয়তে দিব লাগিব আবেদনৰ মাচুল। অসম চৰকাৰৰ বৃহৎ নিযুক্তি, 24 জুলাইত প্ৰৱেশ পৰীক্ষা হোৱাৰ সম্ভাৱনা। এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ, বিজেপি ত্যাগ কৰিছে সত্যৰঞ্জন বৰাই। কিন্তু হঠাৎ কিয় এনে সিদ্ধান্ত ল'লে সত্যৰঞ্জন বৰাই, বাতৰিটো সম্পূৰ্ণকৈ মন কৰিব। আৰু এই মুহূৰ্তৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, হঠাৎ বিজেপি ত্যাগ সত্যৰঞ্জন বৰাৰ, কিন্তু কিয়? বিজেপিৰ প্ৰাথমিক সদস্য পদৰ পৰাও পদত্যাগ সত্যৰঞ্জন বৰাৰ, কিয় বিজেপিৰ প্ৰতি মোহাভংগ ঘটিল সত্যৰঞ্জন বৰাৰ? ইয়াৰ লগতে বিজেপি ত্যাগ কৰাৰ কথা ফেচবুকত আনুষ্ঠানিকভাৱে জনালে সত্যৰঞ্জন বৰাই। ৰাজনীতিৰ পৰা নিজকে আঁতৰাই আনিলোঁ বুলি ফেচবুকত উল্লেখ কৰিলে সত্যৰঞ্জন বৰাই। বিজেপিয়ে সন্মান দিয়াৰ বাবে চিৰজীৱন কৃতজ্ঞ হৈ থাকিম বুলি উল্লেখ কৰিলে সত্যৰঞ্জন বৰাই। আৰু এতিয়া আহিছোঁ এটা গুৰুত্বপূৰ্ণ বাতৰিৰ মাজলৈ। কভিডৰ সংক্ৰমণ দেশত পুনৰ দ্ৰুতগতিত বৃদ্ধি পাইছে, কিয়নো 24 ঘণ্টাত আক্ৰান্ত হৈছে 17,336 জন লোক। এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এক ভয়ংকৰ খবৰ, কিয়নো দেশত পুনৰ দ্ৰুতগতিত বৃদ্ধি পাইছে কভিড। কভিডক লৈ উদ্বেগজনক খবৰ, দেশত বৃদ্ধি পাইছে কভিড ৰোগীৰ সংখ্যা, ধাৰাবাহিকভাৱে আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাক লৈ উদ্বিগ্ন স্বাস্থ্য বিভাগ। ইয়াৰ লগতে 24 ঘণ্টাত দেশত আক্ৰান্তৰ সংখ্যা হৈছে 17,363 জন লোক। যোৱা 24 ঘণ্টাত কভিডত মৃত্যু হৈছে 13 জন লোকৰ। আৰু সমগ্ৰ দেশতেই সক্ৰিয় হৈ আছে এই পৰ্যন্ত 88,284 জন লোক। পজিটিভিটিৰ হাৰ হৈছে 4.32%। দেশৰ ভিতৰতে মহাৰাষ্ট্ৰত ভয়ংকৰ ৰূপ লৈছে কভিডে। মহাৰাষ্ট্ৰত যোৱা 24 ঘণ্টাত আক্ৰান্ত হৈছে 4,205 জন লোক। আৰু মুম্বাইত সৰ্বাধিক 1,898 জন লোক আক্ৰান্ত হৈছে। ইয়াৰ লগতে তেলেংগানাত আক্ৰান্ত হৈছে 493 জন লোক। ৰাজধানী দিল্লীত 1,447টা নতুন কভিড ঘটনা পোহৰলৈ আহিছে। অসমতো বৃদ্ধি পাইছে কভিড ৰোগীৰ সংখ্যা, যোৱা 24 ঘণ্টাত 43 জন লোক আক্ৰান্ত হৈছে কভিডত। ইয়াৰ লগতে কামৰূপ মেট্ৰ'ত 32 জন লোক আক্ৰান্ত হৈছে কভিডত। কামৰূপ জিলাত 8 জন লোক আক্ৰান্ত। বিগত 10 দিনত কামৰূপ মেট্ৰ'ত আক্ৰান্তৰ সংখ্যা হৈছে 180 জন লোক। এই মুহূৰ্তত পজিটিভিটিৰ হাৰ হৈছে 5.65%। এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ, সাৱধান হওক আপুনি, অম্বুবাচী মেলালৈ পিন্ধি নাযাব সোণৰ চেইন, অন্যথা আপোনাৰো হ'ব পাৰে এই দশা। কামাখ্যাধামত চলি থকা অম্বুবাচী মেলাত বাবাৰূপী চোৰৰ সন্ত্ৰাস, মহিলাৰ ডিঙিৰ পৰা কাটাৰেৰে কাটি নিলে চেইন। শনিবাৰে অম্বুবাচী মেলাত লাগিল হাহাকাৰ, কাৰণ আধা ঘণ্টাৰ ভিতৰতে 6গৰাকী মহিলাৰ চুৰি হ'ল চেইন। তথ্য অনুসৰি মহিলাৰ গেং এটাই এই চুৰিকাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰা হৈছিল। এই আটাইকেইগৰাকী মহিলা বহিৰাজ্যৰ হোৱাৰ সন্দেহ। জানিব পৰা মতে এখন সৰু কাটাৰেৰে খোজকাঢ়ি থকা মহিলাৰ ডিঙিৰ পৰা কাটি নিছে চেইন। পুৰুষৰ বেশত মহিলা চোৰৰ চলাইছিল লুটপাট, ভক্তৰ পৰা সোণৰ চেইনৰ লগতে পইচা মানিবেগ চুৰ কৰিছিল।
আৰক্ষীয়ে অনুসন্ধান কৰি আজি পাঁচগৰাকী মহিলাক ধৰা পেলায়। পাঁচগৰাকী মহিলা আৰু এজন বাবাক আটক কৰে আৰক্ষীয়ে। আটাইকেইগৰাকী মহিলা দক্ষিণাত্যৰ বুলি জানিব পৰা গৈছে। আৰু এতিয়া আহিছোঁ পৰৱৰ্তী খবৰৰ মাজলৈ। অসমৰ ভয়াৱহ বান পৰিস্থিতি দেখি মুখ্যমন্ত্ৰী সাহায্য পুঁজিলৈ 25 কোটি টকা দান। ব্ৰহ্মপুত্ৰ আৰু বৰাক নদীৰ জলপৃষ্ঠ এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ প্ৰায়বোৰ অঞ্চল এতিয়াও বানপানীত ডুবি আছে। এতিয়ালৈকে 28খন জিলাৰ 33 লাখৰো অধিক লোক বানপানীত ক্ষতিগ্ৰস্ত হৈছে। শুক্ৰবাৰে চৰকাৰৰ তৰফৰ পৰা এই তথ্য প্ৰদান কৰা হয়। তথ্যত কোৱা হয় যে মে মাহৰ মাজভাগৰ পৰা এতিয়ালৈকে 2টা পৰ্যায় হোৱা বানপানীৰ ফলত 117জন লোক প্ৰাণ হেৰুৱায়। কপিলী আৰু ব্ৰহ্মপুত্ৰ এতিয়াও বিপদস্তৰৰ ওপৰেৰে বৈ আছে বুলি বিষয়াসকলে জনায়। বৰপেটা, নগাঁও, ধুবুৰী, কামৰূপ, দৰং, কাছাৰ, কৰিমগঞ্জ, দক্ষিণ শালমাৰা আৰু নলবাৰীত ব্যাপক ক্ষতিগ্ৰস্ত হৈছে বুলি বান প্ৰতিবেদনত উল্লেখ কৰা হৈছে। 91,658.49 হেক্টৰ কৃষিভূমি বানৰ কবলত পৰিছে। অসমৰ বানপানীৰ ফলত ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 25,99,756 পশু। তেনে ক্ষেত্ৰত ৰাজ্যৰ লগতে দেশৰো বহু লোকে অসমলৈ বুলি আৰ্থিক সাহায্য প্ৰদান কৰিছে। এইবাৰ দেশৰ অন্যতম ধনাঢ্য মুকেশ আম্বানীয়েও অসমলৈ বুলি কিছু আৰ্থিক সাহায্য প্ৰদান কৰে। কালি মুখ্যমন্ত্ৰী সাহায্য পুঁজিলৈ 25 কোটি টকা দান কৰে আম্বানী পৰিয়ালৰ ফালৰ পৰা। এই গুৰুত্বপূৰ্ণ সময়ত অসমৰ জনসাধাৰণৰ সৈতে থিয় দিয়াৰ বাবে মুকেশ আম্বানী আৰু তেখেতৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানীলৈ কৃতজ্ঞতা জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰীয়ে। লগতে এই দানেৰে অসমৰ বান সাহায্য ব্যৱস্থা বৃদ্ধিত বহুদূৰ আগবাঢ়িব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ। গুগলৰ পৰা সাৱধান হওক। গুগলত এইসমূহ বস্তু চাৰ্চ কৰিলে যাব লাগিব আপুনি জেললৈ। আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ। ভুলতো গুগলত চাৰ্চ নকৰিব কেইটামান বস্তু। যদিহে আপুনি এইসমূহ বস্তু চাৰ্চ কৰে তেন্তে যাব লগা হ'ব পাৰে জেললৈ। আৰু স্মাৰ্টফোনত যিহেতুকে গুগল হ'ল এক চাৰ্চ ইঞ্জিন, আৰু যদিহে আপুনি ইয়াৰ ব্যৱহাৰ ভালকৈ নকৰে আপোনাৰ বিপদ কিন্তু নিশ্চিত। আৰু একাংশ লোকে ভুলতে গুগলত কিছুমান বস্তু জোখতকৈ বেছিকৈ চাৰ্চ কৰে, যাৰ ফলত ব্যক্তিজনৰ ওপৰত দেশৰ চোৰাংচোৱা এজেঞ্চিৰ চকু পৰে। আৰু জোখতকৈ অধিক এনে এক্টিভিটি চাৰ্চ কৰি থাকিলে ব্যক্তিজনে ভুল নকৰিলেও সন্দেহ হয় চোৰাংচোৱাৰ। আৰু কি চাৰ্চ কৰিলে বিপদ বাঢ়িব পাৰে আপোনাৰ মই জনাই আছোঁ, বাতৰিটো মন কৰিব। চাইল্ড পৰ্ণগ্ৰাফি চাৰ্চ কৰিলে আপুনি পৰিব পাৰে বিপদত। আৰু চাইল্ড পৰ্ণগ্ৰাফিক লৈ সমগ্ৰ বিশ্বতে কঠোৰ নিয়ম কানুন বনোৱা হৈছে। বাৰম্বাৰ চাইল্ড পৰ্ণগ্ৰাফি চাৰ্চ কৰিলে জামিনবিহীন ধাৰাত ব্যৱস্থা গ্ৰহণ হ'ব পাৰে আপোনাৰ বিৰুদ্ধে। আৰু ইয়াৰ লগতে টেৰৰিজম এক্টিভিটি চাৰ্চ কৰিলে আপুনি পৰিব পাৰে বিপদত। আৰু ইয়াৰ উপৰিও গুগলত কোনো ছবি বা সামগ্ৰীৰ পাইৰেটেড কণ্টেণ্ট চাৰ্চ কৰি আছে আপুনি তেন্তে পৰিব পাৰে বিপদত।